আমরা এইফালে ফুরিব। আহক আহক, অরুণাচল আহিছে আপুনি? যোৱা নাই আজি তোকে। তুলে জান আহক, অরুণাচল একদম ওচৰত। আহিব, মই একদম টুৰিষ্ট গাইড হৈ যাম। ইয়াতে ইয়াৰ পৰা অরুণাচল একেবাৰে ওচৰ। আৰু এইটো টাইমত মানে ধুনীয়া মানে এটা ৱেডাৰ হৈ থাকে। একদম পাক্কা যাম যাম। মই এই জানুৱাৰী লাষ্টত গৈ আছো, থাকিবা না? আই থাকিম, আহিব। ওকে ডান ডান, ঠিক আছে, পাক্কা একদম আহিব, লৈ যাম পুৰা অৰুণাচল ফুৰিম। দিয়া পিছে আৰু বেলেগক লোৱা লাইফত। ঠিক আছে দিয়ক, হেপী নিউ ইয়াৰ। হেপী নিউ ইয়াৰ।